সো সেৱা মাচুল বৃদ্ধি হোৱাটো যি ধৰণে কৈছে তেনেকে নহয়। মেডিকেলত কোন যায়? যোন আয়ুষ্মান ভাৰতৰ কাৰ্ড থাকিব। গতিকে সেৱা মাচুলৰ লগত সাধাৰণ মানুহৰতো সম্পৰ্কই নাই, এইটো এটা চৰকাৰী ব্যৱস্থাহে, মানুহেতো পকেটৰ পৰা দিব নালাগে। আমি ভাৰত চৰকাৰৰ পৰা 2 টকা বেছি আনিম, তাত কিয় আপত্তি কৰিব লাগে? মানুহেতো মাচুলটো দিব নালাগে, মানুহৰ কাৰণেতো ফ্ৰীয়ে থাকিব। আপোনাৰ লগত যদি মুখ্যমন্ত্ৰীৰ কাৰ্ড আছে আৰু প্ৰধানমন্ত্ৰীৰ কাৰ্ড আছে, তেতিয়াহ'লে টকাটোতো আপুনি দিব নালাগে। টকাটোতো দুখীয়া মানুহজনৰ, টকাটোতো চৰকাৰেই দিব। আৰু অৱস্থা সম্পন্ন মানুহৰ পৰা 200 টকা বেছি ল'ব চিটি স্কেনত, তাত আপত্তি কি কৰিবলগীয়া আছে? বজাৰত গ'লে 6,000, মেডিকেলত গ'লে 3,000। এতিয়া এখন মেডিকেলে 3,200 টকা ল'ব, সেইটোতো কোনো আপত্তি কৰিবলগীয়া নাই। গভৰ্ণমেণ্ট প্ৰাইভেটতকৈতো দামটোতো কমেই। আৰু আজি 5 বছৰ ধৰি ৰেট কোনেও ৰিভাইজে কৰা নাই, বছৰে বছৰেতো কিবা এটাতো ৰিভিজন হৈ থাকিব না? নহ'লে মেডিকেলৰ ছ'চাইটিত যিবিলাক কৰ্মচাৰীয়ে কাম কৰে তেওঁলোকে দৰমহা নোপোৱা হৈ যায়। গতিকে চব বস্তুৰে 2টা ফাল থাকে। প্ৰথম কথা, মেডিকেলত যদি মই 100%ও বঢ়াই দিওঁ, দুখীয়া মানুহে দিব নালাগে, কাৰণ ৰেচন কাৰ্ডখন বা কাৰ্ডখন থাকিলে তেওঁলোকৰ ফ্ৰী। আৰু যিখিনি পেয়িং কেবিন, পেয়িং কেবিনত থাকে তেওঁলোকে দিব। গতিকে তাত এইটো একেবাৰে মাচুল বৃদ্ধি টাইপ যিটো এটা হুলস্থুল হৈ যায়, এইটো হুলস্থুল নহয় নাই। আজিও মেডিকেলত যাওক, কোনেও গুৰুত্বই দিয়া নাই, কাৰণ চবেই ৰেচন কাৰ্ড দেখুৱাব, ফ্ৰী কৰি ওলাই গুচি আহিব। আৰু 5 লাখ টকালৈকে বছৰি ফ্ৰী পায়। সেইকাৰণে ইয়াতে ক'ৰবাত 20% বঢ়োৱা মানে কি, ব্লাড টেষ্ট আছিলে 30 টকা, এতিয়া হ'ব 34 টকা, 4 টকাহে বাঢ়িব বা 5 টকা বাঢ়িব। গতিকে এইটোৰ লগত পেয়িং কেবিনত থকা মানুহখিনি অলপ কষ্ট পাব পাৰে, বাকীখিনিতো কোনো কষ্টও নাই। আৰু আজিকালি পেয়িং কেবিনতো ৰেচন কাৰ্ড থকা মানুহ আহি যায়।